Hello everyone, welcome back to my channel Life Capture. বহুত দিনৰ মূৰত লং ভিডিঅ' বনাম বুলি ভাবিলোঁ আজি আজি মানে ফ্রি আছো আৰু হেতু কাৰণে তাৰপিছত আজি হ'ল শনিবাৰ যোৱাকালি শিৱৰাত্ৰি আছিলে মোৰ কলেজ বন্ধ আছিলে সেইকাৰণে মই পাৰ্থহঁতৰ ঘৰত আহিলোঁ মায়েও মাতি আছিলে বহুত দিনৰ পৰা মই যোৱাকালি আহিলোঁ আজি আলহী অহা কথা আছে আপোনালোকক সেইকাৰণে ভাবিলোঁ আজি লং ভিডিঅ'টোকে ষ্টাৰ্ট কৰি দিওঁ মই উঠিছোঁ এই জাষ্ট 10 মিনিট হৈছে তাৰপিছত মা আৰু বাবু গ'ল বজাৰলৈ বজাৰ গৈছে মই বস্তুবোৰ যোগাৰ কৰি ৰাখোঁ ঠিক ঠাক কৰি ৰাখোঁ কাৰণ দুপৰীয়া লাঞ্চ কৰিবৰ কাৰণে আহিব মানে আমাৰ ঘৰৰ ওচৰৰ নতুন বোৱাৰী ভাত খাবলৈ মাতিছে মায়ে বাকী দেখাইছোঁ আৰু আপোনালোকক মই আছোঁ কিটচেনত মই গা চা ধুৱাই নাই এতিয়া বস্তুবোৰ কিবা কিবি ৰেডি কৰি লওঁ তাৰপাছত মাও আহি লওঁ বজাৰৰ পৰা তাৰপিছত মই গা ধুব যাম আৰু বহুত দিন হ'ল অহা নাই লাষ্ট মই বিহুতে আহিছিলোঁ তাৰপিছত আৰু অহাই নাই মানে আহিবলৈ টাইমেই নিমিলে ক্লাছ থাকে আকৌ বন্ধ যোনদিনা অফ থাকে কলেজ সেইদিনাও মোৰ ফিল্ড ৱৰ্ক থাকে কিবা কিবি ডিজাৰ্টেশ্যনৰ কাম থাকে বিজি হৈ থকা যায় সেইটো কাৰণে মানে লং ভিডিঅ'চে বনোৱা নাই আৰু ইয়াত আহিবও টাইম পোৱা নাই তো আজি ভাবিলোঁ আজি এটা ভিডিঅ' দিওঁ মানে লং ভিডিঅ'চ বনোৱা নহয় কাৰণ মানে মই মানে পাব্লিকত ওলাই গ'লে বা ক'ৰবাত ভিডিঅ' বনাব নোৱাৰোঁ সেইটো মোৰ প্ৰব্লেম সেইকাৰণে মানে এনেই ভিডিঅ' ক্লিপ লৈ ৰাখোঁ তো মই শ্বৰ্টছত এড কৰি দিওঁ মই পাছত ভইচ অভাৰ দি দিওঁ আৰু সেইটো মোৰ কাৰণে ইজি হৈ যায় শ্বৰ্টছ বনাবৰ কাৰণে তো 1 মিনিটৰহে ভিডিঅ'ত মই কলেজৰ পৰা আহি ফ্ৰী হ'লে মানে 1 মিনিটৰ সেইটো শ্বৰ্টছটো এডিট কৰি ভইচ অভাৰ দি আপলোড কৰি দিওঁ মানে তো লং ভিডিঅ'চ মানে বনাই থাকিবলৈ ইচ্ছাও নাযায় আৰু তেনেকৈ টাইমো নিমিলে মানে সেইটো কাৰণে চবেই কৈ থাকে লং ভিডিঅ'চ কি হ'ল দিয়াই নাই ইমান দিন হ'ল বুলি কিন্তু মানে টাইমেই পোৱা নাযায় সেইটো কাৰণে মেইন প্ৰব্লেমটো সেইটো ফালে মই বনাব লৈছোঁ কাষ্টাৰ্ড এইটো ভেনিলা কাষ্টাৰ্ড অলপ মিল্ক মেক দি দিছোঁ তেতিয়া খাবলৈ টেষ্টটো অলপ বেছি এনহেন্স হয় খাবলৈ ভাল লাগে ভাবিছোঁ কাষ্টাৰ্ডটো জলদি বনাই ৰাখি দিওঁ কাৰণ মাহঁতে বজাৰৰ পৰা আহি পোৱাই নাই তাৰপিছত মাংস মাছ এইবিলাক বনাব লাগিব তো সেইকাৰণে কাষ্টাৰ্ডটো বনাই মই ফ্ৰিজত ৰাখি দিওঁ গা চা লৈ মেলি ফ্ৰেছ হ'লোঁ এতিয়া এয়া নহৰু লৈ আছোঁ কিটচেনত কাম কৰি আছোঁ মা আহিলে মায়ে ৰ'ব দেখাই আছোঁ ইফালে মায়ে মাছ বনালে আজি কৈ দিয়কচোন কোন আলহী আহিব মোৰ বান্ধৱীৰ বোৱাৰী এইফালে চাই মেলি কৈ দিম ভালকে মোৰ বান্ধৱীৰ বোৱাৰী আহিব এইকাৰণে যোজা কৰিছোঁ যোজা কৰিছোঁ নতুন বোৱাৰী নতুন বিয়া হোৱা বোৱাৰী এইফালে ঔটেঙাৰ মাছ বনাইছোঁ মাটি দাইল বনাইছোঁ এইফালে মাটি দাইল আৰু বহুত কিবা কিবি আছে এইফালে সৰু মাছো আছে এইটো হাঁহটো নেকি এইটো এইটো ব্ৰইলাৰ চিকেন আৰু হাঁহ আছে হাঁহ আছে দেখাম আপোনালোকক অলপ পাছত ৰ'ব এইফালে হাঁহ হাঁহৰ মাংস আৰু এইখিনি হ'ল ব্ৰইলাৰ চিকেন মই এতিয়া চিকেনটো বনাই লওঁ ফাৰ্ষ্টতে তাৰপিছত হাঁহটো বনাম আৰু ওচৰতে কুকাৰটো পাতি দিছোঁ প্লেইন ৰাইচ পাতি দিছোঁ ইয়াতে তাৰপাছত পোলাওৰ কাৰণে মই গাজৰ বিন পিঁয়াজ এইবিলাক কাটি মেলি ৰেডি কৰি ৰাখিছোঁ বনাম আৰু ইয়াৰ পাছতে মোৰ চিকেন বনোৱা হৈ গ'ল তাৰপাছত পোলাওখিনিও হৈ গ'ল পাতি দিছিলোঁ লগতে এইফালে হাঁহ বনাই আছোঁ মই তিলৰ চাটনি বনাইছিলে আৰু ভেদাইলতা কিবা কিবি দি দিছিলে আৰু এইফালে চালাড ৰেডি চ' আজিৰ কাৰণে আমাৰ লাঞ্চ প্ৰিপেয়াৰ হৈ গ'ল এয়া হ'ল ঔটেঙাৰ দি বনোৱা মাছৰ টেঙাৰ আঞ্জা তাৰপাছত আছে মাটিৰ দালি তাৰপাছত হাঁহৰ মাংস এইফালে আমাৰ আহিছে আলহী মাৰ ফ্ৰেণ্ড জোনালী আণ্টি আণ্টি কিবা কৈ দিয়ক কি খবৰ আপোনাৰ ভাল আণ্টিয়ে এক্সাম চলি আছে আণ্টিয়ে বি এড কৰি আছে ন আণ্টিয়ে জবো কৰে পঢ়িও আছে লগতে আণ্টিৰ একদম বিজি লাইফ ছেকেণ্ড ইয়াৰ বি এড ছেকেণ্ড ইয়াৰ কেনেকুৱা হৈছে এক্সাম
ভালে হৈছে শাস্তি আর ভালে হৈছে হয় নেকি দিয়ক এক্সাম দিয়ক আৰু তাকে এতিয়া আমি একেলগত লাঞ্চ কৰিম ৰখি আছো আৰু আলহীৰ কাৰণে ৰাতিপুৱাই যিখিনি মই কাস্টাৰ্ড বনাই থৈছিলো এতিয়া ফ্ৰুটছখিনি কাটি ললো সব এতিয়া মই এড কৰি দিম একেলগতে আৰু এইটো হৈ গল আমাৰ সুইট ডিশ আমাৰ আলহী আহি পালেহি সো এতিয়া আমি আলহীৰ লগত কথা পাতো আৰু লাঞ্চ সার্ভ কৰো বাই বাই গাইজ